ধর্ষিতা ধিং কন্যায় ন্যায় পাব কেতিয়া? পলাতক দুই অভিযুক্ত কেতিয়া পড়ব আরক্ষীর জালত? চতুর্থ দিনও ধিঙত অব্যাহত আছে প্রতিবাদ। সোমবারে বারো ঘণ্টিয়া অনশন কার্যসূচীরে প্রতিবাদ সাব্যস্ত। ধর্ষণকারীক শাস্তি দিয়ক, নারী নির্যাতন বন্ধ করক, এই শ্লোগানেরে প্রতিবাদত বহিছে ধিংবাসী। এতিয়াও দুজন ধর্ষণকারী এতিয়াও মুকলি আকাশৰ তলতে আছে। পুলিশ বিষয়া প্রশাসন বিষয়া এতিয়াও সমর্থন হওয়া নাই তেওঁলোকক ধরিবর কারণে। গতিকে আমি আজি অন্নখনত বহিছো, কিন্তু আমার প্রতিবাদটো চলি গৈ থাকিব। উল্লেখযোগ্য যে পাঁচ দিন ধরে পলাতক হয়ে আছে দুই অভিযুক্ত গোলাপ আর ফরিদুল। পলাতক ধর্ষণকারী দুটাক গ্রেপ্তার করে ফাঁসি দিয়ক নাইবা এনকাউন্টার করক। আমাক ন্যায় লাগে, যোনকেইজন ঘূৰি আছে তেওঁলোকক ফাঁচি লাগে, তেওঁলোকৰ এনকাউণ্টাৰ লাগে, যোন দুজন এতিয়াও ঘূৰি আছে মুকলি আকাশৰ তলত। এই দাবীতে অটল হৈ আছে প্ৰতিবাদী ৰাইজ। অন্যথা যেতিয়ালৈকে ন্যায় নাপায় তেতিয়ালৈকে চলিব আন্দোলন। এই কথা স্পষ্ট কৰি দিলে প্ৰতিবাদকাৰীসকলে। ইপিনে ধৰ্ষণকাৰীক কৰাত্ত কৰাত আৰক্ষী ব্যৰ্থ হোৱাত প্ৰতিবাদকাৰীৰ মাজত সৃষ্টি হৈছে ক্ষোভৰ। চিনাক্ত হওয়ার পিছতো কিয় গ্রেপ্তার করিব পৰা নাই অভিযুক্ত গোলাপ আর ফরিদুল? আমাক ন্যায় লাগে। এতিয়া আমি গম পোৱা মতেতো তেওঁলোকৰ নাম অলরেডি গম পাইছে দুইজন। এতিয়ালৈকে তেওঁলোক মুকলি আকাশৰ তলত আছে, গতিকে কি কারণে এতিয়ালৈকে কি কারণে তেওঁলোকক ধৰিব পৰা নাই প্ৰশাসনে, আমি সেইটোহে বুজি পোৱা নাই। গতিকে যেতিয়ালৈকে তেওঁলোকক ধৰি উপযুক্ত শাস্তি নিদিয়ে, আমাৰ পাব্লিকৰ ওচৰত শাস্তি নিদিয়ে, তেতিয়ালৈকে আমাৰ এই প্ৰতিবাদ অব্যাহত থাকিব। শীঘ্ৰে যদি পলাতক ধৰ্ষণকাৰী গ্ৰেপ্তাৰ নহয় তেনেহলে এই প্ৰতিবাদে গণমুখী আন্দোলনৰ ৰূপ ল'ব বুলি হুংকাৰ দিয়ে আছোৱে। প্ৰতিবাদস্থলীত উপস্থিত হৈ ধিংবাসীৰ সমস্যাৰ বুজ ল'বলৈ মুখ্যমন্ত্ৰীক আহ্বান আছোৰ। অসম চৰকাৰ মুখ্যমন্ত্ৰীগৰাকীলৈ বাৰে বাৰে এটা কথা কৈছোঁ, যিগৰাকী নিৰ্যাতিত কিশোৰী আছিলে, নিৰ্দোষী কিশোৰী আছিলে, চৈধ্য বছৰীয়া যিগৰাকী সেই টিউশ্যনৰ পৰা আহি আছিলে, যি নৰপিশাজৰ বলি হ'ব লগা হ'ল, যি নৰপিশাজকেইটাৰ হাতত বলৎকাৰ হ'ব লগা হ'ল, সেই কিশোৰীগৰাকীয়ে কিন্তু উচিত ক্ষতিপূৰণ পাব লাগিব আৰু তেওঁ পৰিয়ালবৰ্গে উচিত ক্ষতিপূৰণ পাব লাগিব। আৰু ইপিনে ধিঙত চলি থকা ড্ৰাগছৰ অবাধ প্ৰচলন আৰু স্প্ৰে গেঙৰ সন্ত্ৰাস বন্ধ কৰাৰ দাবী মহিলাসকলৰ। গেঙৰ আটক হওক বা ড্ৰাগছ, যি আমাৰ ড্ৰাগ চলি আছে, সৰবৰাহ চলি আছে, আমি সকলোখিনি অন্যায়, সকলোখিনি দুৰ্নীতি একেবাৰে বন্ধ কৰিব লাগিব। যিহেতু নাৰী সমাজ জাগিছে, যিহেতু নাৰী শক্তি জাগিছে, একেবাৰে কাম কৰিব, এনেকুৱাকৈ আমি প্ৰতিবাদ কৰিম যাতে সেই প্ৰতিবাদৰ জৰিয়তে, সেই প্ৰতিবাদৰ ফলস্বৰূপে ধিঙত চলি থকা সকলোবোৰ অন্যায়, সকলোবোৰ দুষ্কৰ্ম, সকলোবোৰ নাশ হয়। আৰু ধিং আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত ধিং আঞ্চলিক নাৰী সুৰক্ষা সমিতি, ধিং বজাৰ ব্যৱসায় সমিতি আৰু ধিংবাসী ৰাইজৰ সহযোগত চলি থকা বাৰ ঘণ্টীয়া অনশনস্থলীত ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়েও প্ৰতিবাদত অংশগ্ৰহণ কৰে। এই গোটেই ঘটনাটোৱে জাতি আৰু জাতি ধৰ্ম আৰু ধৰ্মৰ মাজত কাজিয়া লগাই দিছে। গতিকে এই যিটো ঘটনা ঘটাইছে, এইটোৱে এফালেদি সামাজিক অশান্তিৰ সৃষ্টি কৰিছে, গোটেই অসমতে অশান্তিৰ সৃষ্টি কৰিছে, মানে গোষ্ঠীগত সাম্প্ৰদায়িক সংঘৰ্ষ ঘটোৱাৰ উপক্ৰম কৰিছে, সেইটো এটা বহুত ডাঙৰ অপৰাধ। তাৰপিছত আপোনাৰ ৰেপ কৰাটোতো আটাইতকৈ ডাঙৰ অপৰাধ, তাতকৈও আকৌ আৰু এটা অপৰাধ যে এটেম্পটো মাৰ্ডাৰ আছিল। ইপিনে ধিং কাণ্ডত কাকো ৰেহাই দিয়া নহ'ব বুলি স্পষ্ট কৰি দিছে মন্ত্ৰী কেশৱ মহন্তই। এইখিনিতো কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে, কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা আপোচবিহীনভাৱে ইয়াত গ্ৰহণ কৰিব, ইয়াক ক'তো কাকো ৰেহাই দিয়া নহয়, এইটো নিশ্চিত। উল্লেখযোগ্য যে ইতিমধ্যে এটা ধৰ্ষণকাৰী তাফজুলৰ মৃত্যু ঘটিছে, কিন্তু ঘটনাৰ পিছৰে পৰা পলাতক হৈ আছে গোলাপ আৰু ফৰিদুল। ৰূপহীহাতৰ পৰা মুজাম্মিল হকৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।